নমস্কাৰ দস্ত আজমি আজুত চৰচিত চৰচিত এটি কবিতা শুনাম আৰু আমাৰ ঐক্য মঞ্চটো এটি মই প্ৰকা কি বুলি কয় আবৃত্তি কৰিছিলোঁ হয়তো ইছমাইল হুছেইন ছাৰতৰ সত্যস্পষ্টবাদী কথাৰ কাৰণে হয়তো মোৰ অকণ ভয় লাগিল কিন্তু তাত কেনেকৈ গালোঁ মই গম নাপাওঁ কিন্তু তথাপিতো অনুভৱ কৰি এটি গাই দিছোঁ কবিতাৰ ওপৰত ভুল ভান্তি হ'লে ক্ষমা কৰিব তেতিয়া মই গাইছোঁ হা আজিও মাজনী তই ইমানেই আজলি আজিও মাজনী তই ইমানেই আজলি সৰুকালত পঢ়া শুনা একোৱেই নকৰি আমাৰ অসুবিধা হৈছিলে তাৰমানে এতিয়াও অসুবিধা পঢ়া শুনাত আমি ল'ৰা ছোৱালীক পঢ়াব নোৱাৰোঁ যিমানটো স্কুলত দিওঁ তাক অনুভৱ কৰি নিজৰ মাইকী মানুহকোবাক কাৰোবাক গাই দিছোঁ ডাঙৰ মানুহক যিখিনি পিছৰ জেনেৰেশ্যনত পঢ়া শুনাৰ ক্ষেত্ৰত তাৰপিছত কৈছে আজি মোবাইল যোগাইলে ডিজিটেল নহ'লে হৈ চলিলে আজলি ৰাৱণে খাই শেষ কৰিব টানি আজৰি টানি আজৰি টানি আজৰি তাৰপিছত ভয় খোৱাৰ পিছত এতিয়া আকৌ সান্তনা এটা দিছে শিক্ষা এটা আগবঢ়াইছে চৰকাৰে সৰ্বশিক্ষাই কৰাব আমাৰ মন সোণোৱালী মোৰ ল'ৰাটোৰ নাম অমনচু ভতিজী এজনী আছিলে চয়নিকা অমনচু চয়নিকা স্বচ্ছতাৰে খোৱা যোৱাচোন পঢ়াশালী সচাই মাক বাপেকে সন্তান আর শিক্ষার অবিহনে ঘর অশুয়নি সচাই সন্তান আর শিক্ষার অবিহনে ঘর অশুয়নি আমি দুই আমার দু সুখী পরিয়ালর পাম জানো স্বীকৃতি পাম জানো স্বীকৃতি পাম জানো স্বীকৃতি যত হাস্ত গুরু দান সলিম আমি মানি যত শাস্ত্ৰ গুৰুৰেই দান চলিম আমি মানি গুৰুৰ বেদত বাস আই সৰস্বতী আই সৰস্বতী আই সৰস্বতী আই সৰস্বতী থেংক ইউ দ'স্ত এই মোৰ কবিতাটি ভাল পালে ইউটিউব ছাবস্ক্ৰাইব কৰিব লাইক কৰি কিবা এটা ভাজিব কমেণ্ট কৰিব